নমস্কাৰ, মই পল্লৱী দামু। আপোনালোকক মোৰ নতুন চেনেলটোলৈ বহুত বহুত স্বাগতম। আৰু এতিয়া যিহেতু কৰোণা ভাইৰাছে মহামাৰীৰ ৰূপ লৈছে, গতিকে সকলোৱে ঘৰতে ছেফ হৈ থাকক। আৰু মোৰ নতুন ব্লগ ষ্টাৰ্ট কৰোঁ, গতিকে সকলোৱে চাই থাকিব। নমস্কাৰ, আকৌ আহিলোঁ। মই কি কৰিলোঁ, এতিয়া বৰ্তমান অলপ কাম কৰিলোঁ, সেইকাৰণে মই ভিডিঅ' দেখুৱাব পৰা নাছিলোঁ। গতিকে মই এতিয়া কি কৰিম, আজি অৱশ্যে ঘৰতে মই যেতিয়াই ৰেষ্ট পাওঁ তেতিয়াই মই অলপমান ডান্স কৰোঁ, কাৰণ মই নাচি খুবেই ভাল পাওঁ আৰু সেইটোৱে চাগে মোৰ হবি। গতিকে আজি আহকচোন, ফাৰ্ষ্ট ব্লগটোতে মই অলপমান কিবা এটা দেখুৱাবলৈ চেষ্টা কৰিম। যদি বেয়া লাগে মোক ডিছলাইক কৰি দিব। থেংক ইউ। হেল্ল' ফ্ৰেণ্ডছ, যিহেতু মই ভিডিঅ' বনাম, অলপমান সাজি কাচি লৈছোঁ, গতিকে ভিডিঅ'টো চাই থাকিব। যিহেতু ইমান খাজন কাচন কৰা নাই, তথাপিও মই দেখুৱাবলৈ চেষ্টা কৰিম, অলপমান চাই থাকিব। মই আহি গ'লোঁ, অকণমান দেখুৱাব চেষ্টা কৰি, আপোনালোকে কেনেকুৱা পালে চাব আৰু নাজানো। আৰু যদি বিচাৰে সকলোৱে, মই টিকটকৰ ভিডিঅ' দিব বিচাৰোঁ আৰু অলপমান বেলেগ ডান্সো দেখুৱাম। কেতিয়াবা হয়তো কিছুমান ৰেচিপিও দেখাবলৈ চেষ্টা কৰিম, কিন্তু সকলোৱে ছাপোৰ্ট কৰিব। মোক ছাপোৰ্টৰ অবিহনে আমি আগুৱাই যাব নোৱাৰোঁ। এয়া ঘৰতে বোৰ হৈ আছে যে, সেইকাৰণে একদম পুৰা গেমত ব্যস্ত। কি কৰিব, কৰোণা ভাইৰাছে চবকে বৰবাদ কৰি দিছে। বাহিৰত অলপ ওলাই গৈছিলোঁ, বাহিৰত মানে অকণ পিছফাললৈ ওলাই গৈছিলোঁ আৰু এতিয়া আহি ভিতৰতে ব্লগ বনাইছোঁ। চাই থাকোঁ ভিডিঅ'টো, আগলৈ মই কি কৰোঁ